নিৰাপদক আশ্ৰয় দিয়া যিদৰে এক পৰম ধৰ্ম, ঠিক তেনেদৰে ভোকাতুৰক খাদ্য দিয়াটো এটা পৰম ধৰ্ম। এনে মহৎ কাম কৰি দেখুৱালে ডিব্ৰুগড় জিলাৰ লাহোৱাল মহাবিদ্যালয়ে। এক অভাৱনীয় আৰু অনাকাংক্ষিত প্ৰাকৃতিক দুৰ্যোগে জোকাৰি যোৱা টেঙাখাতৰ হাতীবন্ধা আৰু ঘুমতালত মাথাউৰি ছিগাৰ ফলত বৃহত্তৰ অঞ্চলটোৰ প্ৰায় 30খন সৰু বৰ গাঁও বানৰ কবলত পৰা খবৰে এতিয়া ডিব্ৰুগড় জিলাখনত চৰ্চাত আছে, যাৰ পৰিপ্ৰেক্ষিতত বৰ্তমান টেঙাখাতৰ কেইবাটাও আশ্ৰয় শিবিৰত যোৱা 2 জুলাইৰ পৰাই বনাক্ৰান্তসকলে আশ্ৰয় গ্ৰহণ কৰি আছে। ইয়াৰে ভিতৰত এক অন্যতম আশ্ৰয় শিবিৰ হৈছে টেঙাখাত মহাবিদ্যালয়ৰ আশ্ৰয় শিবিৰ, য'ত 400জনতকৈও অধিক বৰ্ণাঢ্যই আশ্ৰয় গ্ৰহণ কৰি আছে। টেঙাখাত মহাবিদ্যালয়ত আশ্ৰয় গ্ৰহণ কৰি আছে যদিও বানাক্ৰান্তসকলৰ মাজত দেখা দিছে বিভিন্ন অনেক সমস্যাই। প্ৰধানকৈ খাদ্যৰ সমস্যাই অধিক দেখা গৈছে। এমুঠি অন্নৰ বাবে আনলৈ বাট চাবলগীয়া হৈছে বানত বিধ্বস্ত হৈ সৰ্বস্বান্ত্ৰ হোৱা এইসকল বৰ্ণাঢ্যই। এনে এক জটিল সন্ধিক্ষণত লাহোৱাল মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ জ্যোতিপ্ৰসাদ দত্তৰ প্ৰচেষ্টাত মহাবিদ্যালয়খনৰ অধ্যাপক অধ্যাপিকা প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে একগোট হৈ অভাৱ অনাটনগ্ৰস্ত বানাক্ৰান্তসকলৰ কাষত থিয় দিছে। লাহোৱাল মহাবিদ্যালয়ৰ পৰা এটি সঁজাতি দলে অধ্যক্ষ ডক্টৰ জ্যোতিপ্ৰসাদ দত্তসহ শিক্ষক অমৰজ্যোতি হাজৰিকা, বেৰুমণি হাজৰিকা, প্ৰাক্তন শিক্ষাৰ্থী অধ্যাপক ঋতুৰাজ গোহাই, ডক্টৰ মনালী চেতিয়াই মাথাউৰিৰ ভগ্নাংশ অংশ পৰিদৰ্শন কৰি প্ৰাণাক্ৰান্তৰ ৰূপ দশাৰ সমবাসী হয়। এই দুৰ্যোগৰ সময়ত দুৰ্গতসকলৰ কাষত থিয় হৈ সকাহ দিয়াৰ উদ্দেশ্যে মহাবিদ্যালয়খনৰ তৰফৰ পৰা আশ্ৰয় শিবিৰত থকা বানাক্ৰান্তসকলক এসাঁজ ভাত খোৱাৰ ব্যৱস্থা কৰে। আমি লাহোৱাল মহাবিদ্যালয়ৰ কেইবাগৰাকী শিক্ষক শিক্ষয়িত্ৰী কৰ্মচাৰী আহি এই বানপীড়িতসকলক কাষত কিছু বুজ ল'বলৈ আহিলোঁ, তেওঁলোকৰ মৰ্মবেদনা উপলব্ধি কৰিবলৈ আহিলোঁ আৰু তেওঁলোকক আমি আজি দিনৰ সাঁজ খোৱাবৰ বাবে আমি লাহোৱাল মহাবিদ্যালয়ৰ সিদ্ধান্ত ল'লোঁ। গতিকে এই দুৰ্গতসকলৰ কাষত লাহোৱাল মহাবিদ্যালয় আগতেও আছিল, এতিয়াও আছে আৰু ভৱিষ্যত দিনবিলাকৰ যি সময়ত আমাৰ এলেকাৰ বিশেষকৈ ছাত্ৰ ছাত্ৰী থাকে বুলিয়ে নহয়, ইয়াতো বহু ছাত্ৰ ছাত্ৰী আমাৰ আছে। গতিকে অসমৰ আমাৰ বিশেষকৈ ডিব্ৰুগড় জিলাৰ যিসকল ঠাইত বানাক্ৰান্ত হৈছে, আমি সকলো অঞ্চললৈ যাবলৈ যদি সময় পোৱা নাই, কাষৰীয়া অঞ্চলত আমি কিন্তু যথেষ্ট সহযোগিতা কৰিবলৈ আমি মহাবিদ্যালয়ে যৎপৰোনাস্তি চেষ্টা চলাই আহিছোঁ। গতিকে আশ্ৰয় নিৰাশ্ৰয়ক আশ্ৰয় দিয়া এটা পৰম ধৰ্ম, ঠিক তেনেধৰণে ভোকাতুৰক খাদ্য দান কৰা এটা পৰম ধৰ্ম, ভাৰতীয় পৰম্পৰাত এইটো মানে বৰ্তি আছে। গতিকে আমাৰ টেঙাখাত অঞ্চলৰ ভেৰেকীবাম, ঘুমতাল, হাতীবন্ধাকে আদি কৰি যি অঞ্চলত দিহিঙৰ মথাউৰি খহাৰ ফলত মানে বানাক্ৰান্তসকল আক্ৰান্ত হ'ল, গতিকে তেখেতসকলক আমাৰ টেঙাখাত মহাবিদ্যালয়ত আশ্ৰয় প্ৰদান কৰা হৈছে। গতিকে তেখেতসকলক আজি দুপৰীয়া সাঁজ লাহোৱাল মহাবিদ্যালয়ৰ অধ্যক্ষৰ নেতৃত্বত আহি আমাক তেখেতসকলে অৰ্পণ কৰিছেহি। গতিকে তেখেতসকলক আমাৰ টেঙাখাত মহাবিদ্যালয়ৰ পৰিয়ালৰ পৰা ধন্যবাদ জনাইছোঁ। গতিকে এই কৰ্মই মানে পৰম কৰ্ম, খাদ্য প্ৰদান বা দান কৰাটো এটা পৰম ধৰ্ম। গতিকে আমাৰ টেঙাখাত অঞ্চলত যি দুৰ্গত অৱস্থা এইবাৰ বানৰ বাবে হ'ল, গতিকে ভৱিষ্যতলৈ এনেধৰণে নহওক, কাৰণ আমি পোনপ্ৰথমবাৰৰ বাবে টেঙাখাত অঞ্চলত মথাউৰি ভগাৰ ফলত এনেকুৱা ধৰণে বানাক্ৰান্ত ৰাইজক মানে যি দুৰ্গতি হোৱা এটা দেখিছোঁ। গতিকে চৰকাৰেও পদক্ষেপ লৈ পেলাই এইখিনি কথা কৰা ভাল বুলি আমি ভাবিছোঁ আৰু লাহোৱাল মহাবিদ্যালয়ৰ কৰ্তৃপক্ষ আমি পুনৰ ধন্যবাদ জনাইছোঁ, তেখেতসকলে আহি পেলাই যে ইয়াত খাদ্য তেওঁলোকক প্ৰদান কৰিলে। এই এসাঁজ ভাতে ভোকে পিয়াহে লঘোণে থকা আশ্ৰয় শিবিৰত থকা বানাক্ৰান্তসকলৰ খন্তেকৰ বাবে হ'লেও সকাহ প্ৰদান কৰিছে। এনে এক প্ৰশংসনীয় পদক্ষেপ গ্ৰহণ কৰাৰ পিছতেই এতিয়া আশ্ৰয় শিবিৰৰ বানাক্ৰান্তসকলে লাহোৱাল মহাবিদ্যালয়ক কৃতজ্ঞতা প্ৰকাশ কৰিছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।